এখন হাবিত এটা নদা আছিলে নদাটো সিংহ সিংহ মাজে মাজে গড়ছে সেইকাৰণে মাকে বাহিৰত দুচকুৱাতে থৈলে হাবিত থৈ হাগিল মাজে মাজে হাবিত থৈলে সাধু কোৱা কোৱা সাধু কোৱা দেহা সাধু কোৱা যোৱা কোৱা যোৱা এখন হাবিত এটা দাদাক খুৱাই দিয়া সাধুকৈ খুৱাই দিয়া এখন হাবিত শুই পেলাইহে সাধু কোৱা তোমালোকৰ দৰকাৰ নহয় দুটাই সাধু কোৱা এখন হাবিত এটা নদা নদাটো নদাই চকুৱাই নদা নকর মা ইয়াতে কথা বলে মা কও মন্দে কৈছে মন্দি কোৱা আকৌ মা কও মন্দে কবি মা মা কও মা কও মা কও এখন হাবিত এটা শিয়াল আছিল অকণমানি মাইনা শিয়াল তাৰপিছত শিয়ালটো একদম বৰ দুষ্ট আছিল মাহঁতৰ কথা নুশুনে নপঢ়ে তাৰপিছত আকৌ এটা ভণ্টি এজনী আছিল শিয়ালটোৰ ভাগৰ ভণ্টিজনীকো খুব মাৰি থাকে ভণ্টিজনীৰ লগত সদায় কাজিয়া কৰি থাকে সেইটো কাৰণে কি কৰিলে তাৰপিছত মাকে শিয়ালটোক একদম আন্ধাৰ হাবি